বন্ধু বান্ধবী সকল, এইজন হল নুমল আৰু এইজন হল কার্তিক। নুমল আৰু কার্তিক দুয়োজন ভাল বন্ধু, দুয়োজনৰে একো একোটা নাতিও আছে, যি দুজনো বিৰাট ভাল বন্ধু। কিন্তু নুমলে আজি 16তম আৰু কার্তিকে আজি 17তম জন্মদিনৰ কেক কাটিব। তাতকৈও আচৰিত কথা, নুমলৰ নাতিনীয়েক অহাকালি 16 বছৰৰ আৰু কার্তিকৰ নাতিনীয়েক অহাকালি 17 বছৰৰ হৈ যাব। কিন্তু এইটো কেনেকৈ সম্ভৱ বাৰু, আপুনি ধৰিব পাৰিছেনে? যদিহে পাৰিছে আমাক কমেণ্ট কৰি জনাওক। বন্ধু বান্ধৱীসকল, নুমল আৰু কার্তিক লিপ ইয়েৰ মানে 29 ফেব্ৰুৱাৰীত জন্ম, যাৰ বাবে নুমলে 16তম জন্মদিনৰ কেক কাটিলেও তেওঁৰ বয়স 64 বছৰ আৰু কার্তিকে 17তম জন্মদিনৰ কেক কাটিলেও তেওঁৰ বয়স 68 বছৰ। পিছে আপুনি উলিয়াব পাৰিছিল নে? আমাক কমেণ্ট কৰি জনাব। বাৰু বলক পাছৰ পাজলটো চাওঁ। বন্ধু বান্ধৱীসকল, ইয়াত কেইগৰাকীমান মহিলা আৰু কেইজনমান পুৰুষক এটা জিমত দেখা গৈছে। আপুনি সকলোকে ভালদৰে চাই ক'ব পাৰিবনে ইয়াত কোনগৰাকী বা কোনজন বিপদত আছে? চাওকচোন, ধৰিব পাৰেনে? বন্ধু বান্ধৱীসকল, আপুনি এই মহিলাগৰাকীৰ হাতলৈ মন কৰিছিলনে? হয়, মহিলাগৰাকীৰ হাতত এটা বেজি আছে আৰু এই মহিলাগৰাকী বিপদত আছে। বাৰু বলক আকৌ এবাৰ চাওঁ। বন্ধু বান্ধৱীসকল, এইটো এটা পাৰ্কত ৰাতিপুৱাৰ দৃশ্য। আপুনি ইয়াত থকা সকলোকে চাই ক'ব পাৰিবনে ইয়াত কোনগৰাকী বা কোনজন বিপদত আছে? চাওকচোন। বন্ধু বান্ধৱীসকল, আপুনি যদি ভালদৰে মন কৰে তেতিয়া দেখা পাব ইয়াত এই মহিলাগৰাকীয়ে এটা গাঁতত ভৰি দিব ওলাইছে। হয়, এইবাৰ আপুনি ঠিকেই ধৰিছে, ইয়াত এইগৰাকীয়ে বিপদত আছে। বাৰু বলক পাছৰ পাজলটো চাওঁ। বন্ধু বান্ধৱীসকল, এজন বৈজ্ঞানীয়ে বহুত বছৰ ৰিচাৰ্চ কৰাৰ পাছত এটা কেমিকেল তৈয়াৰ কৰে, যিটো যিকোনো ধাতু বা পদাৰ্থত একটোপাল দিয়াৰ লগে লগেই সেই ধাতু বা পদাৰ্থটোৰ লগে লগেই গলি নাইকিয়া হৈ যায়। বৈজ্ঞানিকজনে নিজৰ লেবৰেটৰীৰ পৰা ওলাই গৈ তেওঁৰ সহকৰ্মী আৰু ছাত্ৰ ছাত্ৰীসকলক কয়, মই এনেকুৱা এটা কেমিকেল তৈয়াৰ কৰিছো যিটো যিকোনো ধাতু বা যিকোনো পদাৰ্থক মিনিটতে গলাই শেষ কৰিব পাৰে। লগে লগেই বৈজ্ঞানিকজনে লোহা, এলুমিনিয়াম, তাম আদি কৰি কেইটামান ধাতুক গলাই প্ৰমাণ কৰি দেখাই দিয়ে। বৈজ্ঞানিকজনে কথাষাৰকৈ শেষ হৈছিলহে তেনেতে তাত থকা ছাত্ৰ এজনে বৈজ্ঞানিকজনৰ সন্মুখলৈ আহি ক'লে, ছাৰ আপুনি ফাঁকি দি আছে, এই কেমিকেলটোৱে সকলো ধাতু বা পদাৰ্থক গলাব নোৱাৰে। এতিয়া প্ৰশ্ন হ'ল, ল'ৰাজনে গোটেইখিনি দেখাৰ পাছতো কিয় বৈজ্ঞানিকজনক তেনেকৈ ক'লে বাৰু? ল'ৰাজনে এনেকুৱা কি দেখা পালে? বন্ধু বান্ধৱীসকল, উত্তৰটো আপোনাৰ চকুৰ সন্মুখতে আছে, চাওকচোন, ধৰিব পাৰেনে? বন্ধু বান্ধৱীসকল, বৈজ্ঞানিকজনে কৈছিল তেওঁ বনোৱা কেমিকেলটোৱে যিকোনো ধাতু বা যিকোনো পদাৰ্থক মিনিটতে গলাই শেষ কৰিব পাৰে। যদি বৈজ্ঞানিকজনে কোৱা মতে সকলো মিনিটতে গলাই শেষে কৰিব পাৰে, তেতিয়াহ'লে বৈজ্ঞানিকজনে বনোৱা কেমিকেলটো থোৱা পাত্ৰটো এতিয়াও গলা নাই কিয়? আৰু এই কথাটো তাত থকা ছাত্ৰজনে মন কৰিছিল। পিছে আপুনি মন কৰিছিল নে? আমাক কমেণ্ট কৰি জনাব। বাৰু বলক পাছৰ পাজলটো চাওঁ। বন্ধু বান্ধৱীসকল, আপোনালোকক 8টা 8 দিয়া হ'ল। এতিয়া আপোনালোকে এই 8কেইটাক যোগ কৰে, বিয়োগ কৰে, পূৰণ কৰে, হৰণ কৰে, আপোনাৰ কথা। মুঠতে 8 না 8 মিলাই আপুনি 1000 বনাব লাগে। এতিয়া এইটো আপুনি কেনেকৈ কৰিব বাৰু? আপুনি যদি জানে আমাক কমেণ্ট কৰি জনাওক। বন্ধু বান্ধৱীসকল, আপুনি 8টা 8কে এনেধৰণে পাতি যোগ কৰি দিলেই দেখা পাব যোগফল 1000 ওলাই গৈছে। পিছে আপুনি উলিয়াব পাৰিছিল নে? যদিহে পাৰিছিল ভিডিঅ'টোত এটা লাইক কৰি জনাই দিয়ক যে ময়ো উলিয়াব পাৰিছিলোঁ। বাৰু বলক পাছৰ পাজলটো চাওঁ। এদিনাখন ৰাতি এটা চোৰৰ দলে এটা ডাঙৰ মাল থকা গুদাম চুৰ কৰিবলৈ আহে। তেওঁলোকে গুদামৰ পৰা কেইটামান মাল আনি গাড়ীত থৈছিলহে তেনেতে পুলিচৰ গাড়ী এখন আহি চুৰ হোৱা গুদামটোৰ সন্মুখতে ৰখায়। গুদামৰ সন্মুখত মানুহ ৰখি থকা দেখি
পুলিচ অফিচাৰ গাড়ীৰ পৰা নামে আৰু মানুহকেইজন থকা জেগালৈ যায়। তাত গৈ পুলিচ অফিচাৰে ইফালে সিফালে চায় আৰু তেওঁলোকৰ লিডাৰজনক কিবা এটা কৈ তাৰ পৰা গুচি যায়। এতিয়া প্ৰশ্ন হ'ল, পুলিচ অফিচাৰজন তাৰ পৰা কিয় গুচি গ'ল বাৰু? আপুনি উত্তৰটো ভবাৰ আগতে কৈ দিওঁ, পুলিচ অফিচাৰজন কোনো ঘোষখোৰ বা কৰেপ্ট নাছিল। উত্তৰটো কিন্তু খুব লজিকেল। অলপ ভালদৰে ভাবক আৰু উত্তৰটো পালে আমাক কমেণ্ট কৰি জনাওক। বন্ধু বান্ধৱীসকল, পুলিচ অফিচাৰজন গাড়ীৰ পৰা নমা দেখি চোৰকেইটাই গোটেই মালবোৰ গাড়ীৰ পৰা গুদামৰ ফাললৈ নিবলৈ ধৰে, যাৰ বাবে পুলিচ অফিচাৰজনে ভাবিলে গুদামত কিবা মাল আহিছে আৰু সেই মালবোৰ লেবাৰসকলে খালী কৰি আছে। সেইবাবেই পুলিচ অফিচাৰজন আহি তেওঁলোকৰ লিডাৰজনক ক'লে, মই ওচৰে পাজৰে আছোঁ, কিবা অসুবিধা হ'লে মোক খবৰ কৰিবা, আৰু সেই কৈ পুলিচ অফিচাৰজন তাৰ পৰা গুচি যায়। বন্ধু বান্ধৱীসকল, দেখিলে চকুৰ সন্মুখত দেখি থকাটোৱে সদায় সঁচা নহয়, অলপ সাৱধানে থাকিব। বাৰু বলক পাছৰ পাজলটো চাওঁ। বন্ধু বান্ধৱীসকল, এইখন এখন গাঁৱৰ ছবি। ছবিখন ভালদৰে চাই ক'ব পাৰিবনে ইয়াত কি ভুল আছে? মনত ৰাখিব, মাত্ৰ 10 ছেকেণ্ডৰ ভিতৰত। বন্ধু বান্ধৱীসকল, ছবিখনত এটা পুল দেখা গৈছে, কিন্তু পুলটোৰ এফালে নদ বা নদীখন বৈ আছে আৰু আনফালে নাই। এই ছবিখনত এইটোৱে ভুল আছিল। পিছে আপুনি ভুলটো বিচাৰি পাইছিল নে? যদিহে পাইছিল, ভিডিঅ'টোত এটা লাইক কৰি জনাই দিয়ক যে ময়ো বিচাৰি পাইছিলোঁ। বাৰু বলক এতিয়া আপোনালোকৰ আজিৰ বিশেষ বুদ্ধিৰ পাজলটো চাওঁ। বন্ধু বান্ধৱীসকল, আপোনালোকৰ সন্মুখত এটা সমীকৰণ পাতি থোৱা দেখিবলৈ পাইছে। ইয়াত লিখা হৈছে 8 = 1 4 9 1 3। এতিয়া প্ৰশ্নটো হ'ল 8 = 1 4 9 1 3 কেনেকৈ হ'ব বাৰু? বন্ধু বান্ধৱীসকল, এই সমীকৰণটো কিন্তু শুদ্ধ। এতিয়া আপুনি ভালদৰে মাথা লগাওক আৰু আমাক কমেণ্ট কৰি জনাওক এই সমীকৰণটো কেনেদৰে শুদ্ধ। এই পাজলটো দেখাত টান যেন লাগিলেও উত্তৰটো কিন্তু একেবাৰে সহজ। কি উলিয়াব পাৰিলে? আশা কৰিছো আপুনি উত্তৰটো বিচাৰি উলিয়াব পাৰিছে। যদি পৰা নাই, বলক মই কৈ দিছো। বন্ধু বান্ধৱীসকল, আপুনি যদি সমীকৰণটোক ওলোটা কৰি চাই তেতিয়া দেখা পাব 1 4 9 1 3 গৈ 8 হৈ পৰিছে। EIGHT এতিয়া হ'লনে নাই বাৰু? 8 = 8। তেতিয়াহ'লে আজিলৈ এৰিছো। অতি শীঘ্ৰেই লগ পাম এটা নতুন সাধু বা পাজলৰ ভিডিঅ'লৈ।